Hello everyone, স্বাগতম জনাইছো মোৰ YouTube চেনেল ট্ৰেইন উইথ ব্ৰেনলৈ। আজি আমি আসাম পুলিচ জেল ওয়ার্ডার আৰু আসাম পুলিচৰ বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ ডিসকাস কৰিম। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। First question, who was the first to start the system of land surveying in Assam? অসমত ভূমি জৰীপৰ ব্যৱস্থা কোনে পোনপ্ৰথমে আৰম্ভ কৰিছিল? The correct answer is option B, গদাধৰ সিংহ। অসমত ভূমি জৰীপৰ ব্যৱস্থা পোনপ্ৰথমে গদাধৰ সিংহই আৰম্ভ কৰিছিল। Next question, who gave the first scientific estimates of national income in India? কোনে প্ৰথমতে ভাৰতীয় ৰাষ্ট্ৰীয় আয়ৰ ওপৰত এটা বিজ্ঞানসন্মত খচৰা প্ৰদান কৰিছিল? The correct answer is option A, Professor V.K. R.V. Rao. Next question, who were Tiruval? Tiruval সকল কোন? The correct answer is option C, people that were involved in extraction of iron. Tiruval সকল আইৰণ নিষ্কাশনৰ লগত জড়িত আছিল। Next question, name the first foreigner to receive Bharat Ratna award. Bharat Ratna সন্মান পোৱা প্ৰথমজন বিদেশী কোন আছিল? The correct answer is option D, Khan Abdul Ghaffar Khan. Bharat Ratna পোৱা প্ৰথমজন বিদেশী আছিল খান আব্দুল গাফাৰ খান, আৰু খান আব্দুল গাফাৰ খানক সীমান্ত গান্ধী বা ফ্ৰণ্টিয়াৰ গান্ধী বুলিও জনা যায়। নেক্সট কুৱেশ্যন, which ahom king also known as Bhaganiya Raja? নিম্নলিখিত কাক ভগনীয়া ৰজা বুলি কোৱা হয়? The correct answer is option B, জয়ধ্বজ সিংহ। জয়ধ্বজ সিংহক ভগনীয়া ৰজা বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, who was also known as Bard of Bengal? নিম্নলিখিত কাক Bard of Bengal বুলি কোৱা হয়? The correct answer is option C, Rabindranath Tagore. Rabindranath Tagoreক Bard of Bengal বুলি কোৱা হয়। Next question, where of Indus Valley civilization the dackyard is found? হিন্দু সভ্যতাত ক'ত dackyard পোৱা যায়? The correct answer is option A, Lothal. হিন্দু সভ্যতাত Lothalত dackyard পোৱা যায়। In which year Muga silk granted a GI logo for trademark purpose? কোন বছৰত মুগা ৰেচমে ট্ৰেডমাৰ্ক উদ্দেশ্যে এটা GI logo প্ৰদান কৰিছিল? The correct answer is option B, 2014. 2014 চনত মুগা ৰেচমে ট্ৰেডমাৰ্কৰ উদ্দেশ্যে এটা GI logo প্ৰদান কৰিছিল। Next question, in which year Bharat Ratna award was given to Gopinath Bordoloi? কিমান চনত গোপীনাথ বৰদলৈক মৰণোত্তৰভাৱে ভাৰত ৰত্ন প্ৰদান কৰা হৈছিল? The correct answer is option D, 1999 চনত গোপীনাথ বৰদলৈক মৰণোত্তৰভাৱে ভাৰত ৰত্ন প্ৰদান কৰা হৈছিল। Next question, who gave the slogan Desh Bachao Desh Banao? Desh Bachao Desh Banao শ্লোগানটি কোনে দিছিল? The correct answer is option B, P.V. Narasimha Raoe Desh Bachao দেশ বানাও শ্লোগানটি দিছিল, আৰু মহাত্মা গান্ধীয়ে শ্লোগান দিছিল ডু অৰ ডাই আৰু ভাৰত ছেড়ো। নেক্সট কুৱেশ্যন, কাঞ্চনজঙ্ঘা নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন উইচ ষ্টেট? কাঞ্চনজঙ্ঘা ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, ছিকিম। কাঞ্চনজঙ্ঘা ৰাষ্ট্ৰীয় উদ্যান ছিকিমত অৱস্থিত। আৰু উত্তৰ প্ৰদেশত দুধৱা নেশ্যনেল পাৰ্ক, দুধৱা নেশ্যনেল পাৰ্ক। আৰু ৱেষ্ট বেংগলত নেওৰা ভেলী নেশ্যনেল পাৰ্ক, জলদাপাৰা নেশ্যনেল পাৰ্ক, বাক্সা নেশ্যনেল পাৰ্ক ইত্যাদি ৱেষ্ট বেংগলত অৱস্থিত। আৰু অৰুণাচলত আছে নামদাফা নেশ্যনেল পাৰ্ক, নামদাফা নেশ্যনেল পাৰ্ক। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন প্ৰেচিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ? ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভাপতি কোন আছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, এনি বেচেণ্ট। ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভাপতি আছিল এনি বেচেণ্ট। আৰু যদি কেতিয়াবা আহি যায় এক্সামত প্ৰথম ভাৰতীয় মহিলা সভাপতি, তেতিয়া হ'ব সৰোজিনী নাইডু। নেক্সট কুৱেশ্যন, ৰংগাস্বামী কাপ এছ'চিয়েটেড উইথ উইচ স্পৰ্ট? ৰংগাস্বামী কাপ কি খেলৰ লগত জড়িত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, হকী। ৰংগাস্বামী কাপ হকী খেলৰ লগত জড়িত। নেক্সট কুৱেশ্যন, ইটাখুলি ৰণ ৱাজ ফট ডিউৰিং দ্য ৰেইন অফ? ইটাখুলিৰ ৰণ কোন ৰজাৰ দিনত সংঘটিত হৈছিল? দ্য কাৰেক্ট এনচাৰ ইজ
অপশ্যন বি গদাধৰ সিংহ ইটাখুলিৰ ৰণ গদাধৰ সিংহৰ দিনত সংঘটিত হৈছিল নেক্সট কুৱেশ্যন দ্য নভেল অভিযাত্ৰী ৱাজ ৰিটেন বাই অভিযাত্ৰী উপন্যাসখনৰ লিখক কোন দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ নিৰুপমা বৰগোহাঁই অভিযাত্ৰী উপন্যাসখনৰ লিখক হৈছে নিৰুপমা বৰগোহাঁই নেক্সট কুৱেশ্যন হু অফ দ্য ফলোয়িং ৱাজ দ্য লাষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল নিম্নলিখিত কোন বেংগলৰ শেষ গভৰ্ণৰ জেনেৰেল আছিল দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ লৰ্ড উইলিয়াম বেণ্টিক আছিল বেংগলৰ শেষৰজন গভৰ্ণৰ জেনেৰেল আৰু লৰ্ড কেনিং আছিল ফাৰ্ষ্ট ভাইচৰয় নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাউণ্ডাৰ অফ অল ইণ্ডিয়া মুছলিম লীগৰ প্ৰতিষ্ঠাপক কোন দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি both A and B আগা খান আৰু নৱাব সলিমুল্লাহ খানে মুছলিম লীগৰ গঠন কৰিছিল আৰু কিমান চনত মুছলিম লীগৰ গঠন হৈছিল 1906 চনত মুছলিম লীগৰ গঠন হৈছিল ক'ত হৈছিল ঢাকাত প্ৰতিষ্ঠা কৰা হৈছিল মুছলিম লীগৰ নেক্সট কুৱেশ্যন ফ্ৰম ৱেৰ দ্য লাইমষ্টোন ফৰ বুকাজান চিমেণ্ট ফেক্টৰী কামছ কোনজন চিমেণ্ট কাৰখানাৰ বাবে চুনশিল পৰা অহা যায় দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ ডিলাই হিলছৰ পৰা বুকাজানৰ চিমেণ্ট ফেক্টৰীত চুনশিল অনা হয় নেক্সট কুৱেশ্যন ইউনাইটেড নেশ্যন ডে ইজ চেলিব্ৰেটেড অন ৰাষ্ট্ৰসংঘ দিৱস কেতিয়া পালন কৰা হয় দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি 24 অক্টোবৰ 24 অক্টোবৰ তাৰিখে ৰাষ্ট্ৰসংঘ দিৱস পালন কৰা হয় নেক্সট কুৱেশ্যন হু ৰট দ্য বুক উই দ্য পিপল কিতাপখনৰ লিখক কোন দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ নানাভাই পালকিৱালা কেতিয়াবা ইয়াত এন পালকিৱালা বুলি কিছুমান কিতাপত আছে নেক্সট কুৱেশ্যন ৱেৰ ইজ দ্য বাৰেচহৰীয়া ভাওনা ফেষ্টিভেল হেল্ড বাৰেচহৰীয়া ভাওনা ক'ত অনুষ্ঠিত কৰা হয় দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি জামুগুৰি হাট নেক্সট কুৱেশ্যন মেডাম মেফি ফেষ্টিভেল ইজ চেলিব্ৰেটেড অন মেডাম মেফি উৎসৱ কেতিয়া পালন কৰা হয় দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি 31 জানুৱাৰী তাৰিখে মেডাম মেফি উৎসৱ পালন কৰা হয় নেক্সট কুৱেশ্যন which country's constitution is the world longest নিম্নলিখিত কোনখন দেশৰ সংবিধান আটাইতকৈ দীঘল the correct answer is option b India ভাৰতৰ সংবিধানখন আটাইতকৈ দীঘল সংবিধান next question according to Indian constitution who has the power to declare emergency ভাৰতীয় সংবিধানৰ মতে কোনে জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰে the correct answer is option d president আৰু আৰ্টিকল 352 আৰ্টিকল 356 আৰু আৰ্টিকল 360 নেশ্যনেল এমাৰ্জেন্সিৰ লগত জড়িত আৰ্টিকল 360 হৈছে ফাইনেন্সিয়েল এমাৰ্জেন্সি নেক্সট কুৱেশ্যন হু ৱাজ দ্য প্ৰেচিডেণ্ট অফ ফাৰ্ষ্ট ছেশ্যন দ্য আসাম ছাত্ৰ সন্মিলন অসম ছাত্ৰ সন্মিলনৰ প্ৰথম অধিৱেশনৰ সভাপতি কোন আছিল The correct answer is লক্ষ্মীনাথ বেজবৰুৱা অসম ছাত্ৰ সন্মিলনৰ প্ৰথম অধিৱেশনৰ সভাপতি আছিল লক্ষ্মীনাথ বেজবৰুৱা থ্যাংক ইউ এভৰিওন আমাৰ ভিডিওটো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আমাৰ ইউটিউব চেনেলটি